অক্টোবর মাহৰ এক তাৰিখৰ পৰা মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যাক লৈ এতিয়া বিৰামহীন ব্যস্ততা পৰ্যটন উদ্যোগীৰ। ব্যস্ততাৰ অন্ত নাই কাজিৰঙাৰ আদৰ্শ পৰ্যটন গাঁৱৰ মহিলাসকলৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া গাঁওখন হৈছে কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰণালয়ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত মৌপাৰা হস্ততাঁত আদৰ্শ পৰ্যটন গাঁও। ইতিমধ্যে হেপিনী গাঁও হিচাপে পৰিচিত হৈ পৰিছে গাঁওখন। অক্টোবৰ মাহৰ পৰা কাজিৰঙাত আৰম্ভ হ'ব পৰ্যটন বৰ্ষ, সেইবাবে তাঁতশালত ব্যস্ত হৈ পৰিছে মহিলাসকল। তাঁতৰ পাতত এখন উন্নত আদৰ্শ গাঁৱৰ সপোন ৰচিছে গাঁৱৰ জীয়াৰী বোৱাৰীসকলে। নিজৰ গাঁওখনক আদৰ্শ গাঁওৰূপে সজাই তোলাৰ বাবে তাঁতশালৰ মাজতে স্বাৱলম্বনৰ পথ বাছি লোৱাৰ পৰিকল্পনাত ব্যস্ত মহিলাসকল। কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰণালয়ৰ সহযোগত উন্নতমানৰ প্ৰশিক্ষণ গ্ৰহণ কৰি বয়ন শিল্পত মনোনিৱেশ কৰিছে মহিলাসকলে। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ অসমৰ থলুৱা বস্ত্ৰ তৈয়াৰ কৰাত ব্যস্ত মহিলাসকলৰ আশা যে পৰ্যটকৰ মাধ্যমেৰে অসমৰ বয়ন শিল্পক দেশ বিদেশলৈ প্ৰসাৰ কৰিব পৰা যাব। তদুপৰি আমদানিকৃত বস্ত্ৰৰ সলনি থলুৱা বস্ত্ৰই বজাৰ দখল কৰিব পাৰিলে তাৰ মাজেৰে মুকলি হ'ব স্বাৱলম্বনৰ পথ। প্ৰথমে আমি 2024-25 পৰ্যটন বৰ্ষলৈ আমি সকলোকে স্বাগতম জনাইছোঁ। নিচেই কাষত কাষ পালেহি আমাৰ পৰ্যটন বৰ্ষ আহি আমি প্ৰতিগৰাকী মহিলা, আমাৰ গাঁৱৰ প্ৰতিগৰাকী মহিলা সাজু হৈছে পথাৰৰ পৰা আহি এতিয়া তাঁতত বহিছেহি। আৰু আমি এই 5 মাহে যিখিনি আমি কাম কৰিছিলোঁ সেই কামখিনি আমি এতিয়া পৰ্যটকসকলৰ কাৰণে আগবঢ়াই দিম আৰু পৰ্যটকসকলক আমি আমাৰ কাজিৰঙালৈ স্বাগতম জনাইছোঁ। ভাল লাগে, তেওঁলোক গাঁৱলৈ আহি গাড়ী পা নামি খোজকাঢ়ে। খোজকাঢ়িয়ে আমাৰ যিহেতু গাঁওখন এটা ছাইডে মানুহৰ ঘৰ আছে, আনটো ছাইডে পথাৰ আছে, মুকলি পথাৰ। তেওঁলোকে সেই মুকলি পথাৰৰ যিসমূহ নান্দনিক দৃশ্য, সেই দৃশ্যসমূহ উপভোগ কৰে আৰু আপ্লুত হোৱা দেখোঁ তেওঁলোকক। যিহেতু আমাৰ ইয়াত বিভিন্ন ধৰণৰ চৰাই দেখা পোৱা যায় তেওঁলোকে, ভাল লাগে তেওঁলোক। সেইটো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি, যিহেতু আমিতো আগতেও বিক্ৰী কৰি আছোঁ। সেই বিক্ৰীসমূহ স্থানীয় লোকসকলে যেতিয়া ক্ৰয় কৰে তেতিয়া মানে নাই বস্তু উৎপাদন কৰিছোঁ, বিক্ৰী হৈছে। বাহিৰৰ এজন পৰ্যটকে আহি যেতিয়া আমাৰ বস্তুটো খুব ধুনীয়াকৈ নিৰীক্ষণ কৰে, নিৰীক্ষণ কৰি তেওঁ ক্ৰয় কৰি লৈ যায়, ভাল লাগে। নিশ্চয় যিহেতু পৰ্যটকসকল কাজিৰঙালৈ জীৱ জন্তুসমূহৰ মুহতে আহে, তেওঁলোকে সেই জীৱ জন্তুসমূহৰ মৰম পায়, গতিকে আমি তেওঁলোকক জীৱ জন্তুসমূহে যাতে আকৰ্ষণ কৰে সেইকাৰণে আমি গামোচাত জীৱ জন্তুসমূহ প্ৰতিফলিত কৰিছোঁ আৰু তেওঁলোকে সেইবোৰ দেখি আমাৰ বস্ত্ৰসমূহ ক্ৰয় কৰি লৈ যায়। কিমান বুলি ক'বলৈ বেয়া লাগিব, আগতে নিৰ্দিষ্ট কৰি দিছোঁ 50 গৰাকী। এতিয়া আমাৰ গাঁৱৰ প্ৰতিঘৰতে প্ৰতিগৰাকী মহিলাই তাঁতৰশালত ব্যস্ত থাকে। যিহেতু আমাৰ গাঁওখন আদৰ্শ পৰ্যটন গাঁও হিচাপে স্বীকৃতি দিছে বস্ত্ৰ মন্ত্ৰণালয়ে আৰু সেই স্বীকৃতিপ্ৰাপ্ত গাঁওখনলৈ বহুতো দেশী বিদেশী পৰ্যটক আহে, প্ৰতিগৰাকী মানুহে দেখিছে। সেয়েহে প্ৰতিগৰাকী মানুহে তেওঁলোকে কাম কৰিবলৈ সুবিধা পাইছে আৰু সেই তেওঁলোকে যিখিনি শ্ৰম কৰে সেই শ্ৰমসমূহ তেওঁলোকে উচিত পাৰিশ্ৰমিক পাইছে আৰু প্ৰতিগৰাকী মহিলাই স্বাৱলম্বী হৈছে।